আজি আমি আজমল ফাউণ্ডেশ্যনৰ গোটেই টীম এই জাকৰুৱা গাঁৱত এই ৰহা চাৰ্কেলত পৰিছে। আমাৰ চাৰ্কেল মেডাম ডক্টৰ প্ৰিয়ংকা বনিয়া বাইদেউ আমাৰ লগত আছে আৰু আমি ইয়াত প্ৰায় 200তকৈও অধিক মানুহ আমি খাদ্য সামগ্ৰীৰ পেকেট তেওঁলোকৰ হাতত তুলি দিবলৈ সক্ষম হৈছোঁ। আমি ইতিমধ্যে অসমত প্ৰায় 40,000তকৈ অধিক ফেমিলিৰ হাতত এই পেকেট আমি তুলি দিছোঁ আৰু বহুত মানুহ অসমৰ বহুত মানুহ লকডাউনৰ কাৰণে অসমলৈ আহিব পৰা নাই, বাহিৰত তেওঁলোকে মানে আহে ৰখি গৈছে, গতিকে তেওঁলোকৰ কাৰণে আমি ফাইনেন্সিয়েল এচিষ্টেঞ্চৰ ব্যৱস্থা কৰিছোঁ তেওঁলোকক আৰু ইয়াতো আমি আজি প্ৰত্যেকে চফাই দিবৰ কাৰণে তেওঁলোকৰ হাতত দিবৰ কাৰণে আহিছোঁ। আমাৰ গভৰ্ণমেণ্ট অফ আছামৰ চাৰ্কেল অফিচাৰ বাইদেউ ডক্টৰ প্ৰিয়ংকা বনিয়া বাইদেউ আমাৰ লগত আছে, তেওঁ নিজে তেখেতে নিজেও আমাক সহায় কৰি দি আছে আৰু আমি আশা কৰিছোঁ এই কাম আমি কৰি যাম আৰু ইতিমধ্যে আমি গোটেই অসমত এই খাদ্য সামগ্ৰী দিবৰ কাৰণে আমি প্ৰচেষ্টা লৈছোঁ হাতত। তাৰ কাৰণে আমি অসম গভৰ্ণমেণ্টৰ কাৰণে এপ্লাই কৰিছোঁ যাতে আমি বিভিন্ন ডিষ্ট্ৰিক্টত আমাৰ টীম গৈ পেলাই বেনিফিচিয়াৰীখিনি হাতত তুলি দিব পাৰে তাৰ ব্যৱস্থা আমি কৰিবৰ কাৰণে আমি আগভাগ লৈছোঁ। আশা কৰোঁ আমি এই পাৰ্মিশ্যনটো অতি সোনকালে আমি পাম আৰু আমি ডিষ্ট্ৰিবিউচন সমগ্ৰ অসমত বিলাবৰ কাৰণে আগবাঢ়িম। ধন্যবাদ।